লক্ষীমপুৰৰ মানসিক বিকাৰগ্ৰস্ত এজন যুৱক। চহৰৰ অলিয়ে গলিয়ে প্ৰায় দেখা পোৱা যায় এই যুৱকজনক। সাজ পোছাকৰ নামত গাত কেৱল প্লাষ্টিকৰ বস্তা, কিন্তু এতিয়া এই যুৱকজনক সহায় কৰিবলৈ আগবাঢ়ি আহিছে এছাম সহৃদয়বান ব্যক্তি। একালৰ এই মেধাৱী ছাত্ৰজনৰ জীৱন বৃত্তান্তক লৈ নগৰৰ তিনি যুৱকে নিৰ্মাণ কৰি তথ্যচিত্ৰক লৈ বাতৰি সম্প্ৰচাৰ হৈছিল আমাৰ চেনেলত। এই বাতৰিৰ পিছতে সহায়ৰ বাবে ওলাই আহিছে বহু মানৱ দৰৱী লোক। আগবাঢ়ি আহিছে লক্ষীমপুৰ আইন সেৱা প্ৰাধিকৰণ। মানসিক বিকাৰগ্ৰস্ত যুৱকজন কৰ্দৰ্য পৰিৱেশৰ পৰা উদ্ধাৰ কৰি শুক্ৰবাৰে উত্তৰ লক্ষীমপুৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা একাংশ ব্যক্তিয়ে। অৱশ্যে লক্ষীমপুৰ চিকিৎসালয়ত প্ৰাথমিক চিকিৎসা প্ৰদানৰ পিছত লক্ষীমপুৰ আইন সেৱা প্ৰাধিকৰণে তত্বাৱধানত বিকাৰগ্ৰস্ত যুৱকজনক তেজপুৰ মানসিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। আশা কৰা হৈছে যে একালৰ এই মেধাৱী ছাত্ৰজনে পুনৰ লাভ কৰিব নতুন জীৱন। বিদ্যালয় নহয়, এইবাৰ আৰক্ষী থানা পালেগৈ খিচিৰিৰ চৰিয়া। মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ মধ্যাহ্ন ভোজনৰ দায়িত্ব এন জি অ'ক দিয়াৰ পিছতেই নিতৌ পোহৰলৈ আহিছে এটাৰ পাছত এটাকৈ ঘটনা। ক'ৰবাত যদি মধ্যাহ্ন ভোজন দলিয়াই পেলাইছে, আন ক'ৰবাত আকৌ সেই খানা খুৱাইছে গৰু গাহৰি। কণ কণ ছাত্ৰ ছাত্ৰীৰ বাবে এন জি অ'ৰ যোগান ধৰা খাদ্য ঠায়ে ঠায়ে ওলাইছে পোক পতংগৰ লগতে লক্ষীমপুৰ লালুক উচ্চতৰ মাধ্যমিক বিদ্যালয় এন জি অ'ৰ যোগান ধৰা খিচিৰিত ওলাইছে পঁইতাচোৰা। ইয়াকে লৈ ছাত্ৰ ছাত্ৰীৰ মাজত তীব্ৰ ক্ষোভ। ছাত্ৰ ছাত্ৰীয়ে খিচিৰি চৰিয়া হাতত লৈ পালেগৈ লালুক আৰক্ষী থানা। খিচিৰি চৰিয়া আৰক্ষীক চমজাই দি গোচৰ দিলে এন জি অ'ৰ বিৰুদ্ধে। ইয়াৰ পিছতে এইসকল শিক্ষাৰ্থীয়ে লালুক আঞ্চলিক আমচুৰ উদ্যোগত ৰাজপথত ডাক কৰিলে শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ পুতলিকা আৰু দাবী কৰিলে ছাত্ৰ ছাত্ৰীক খাদ্য নামৰ বমবি খোৱা এন জি অ'ৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ। লক্ষীমপুৰত উত্তাল প্ৰতিবাদ। লক্ষীমপুৰ নগৰৰ মুখ্য চাৰিআলি প্ৰতিকৃতি ডাক কৰি উত্তাল কৰি তোলে লক্ষীমপুৰ জিলা আমচুৱে। শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ নেতৃত্বত বহু ৰাজ্যৰ এন জি অ'ৰ জৰিয়তে মধ্যাহ্ন ভোজনৰ ভেজাল খাদ্যৰ যোগান ধৰাৰ প্ৰতিবাদত এই প্ৰতিকৃতি ডাক। আনহাতে সংখ্যালঘু ছাত্ৰ ছাত্ৰীৰ জলপানীৰ 200 কোটি টকাৰ কেলেংকাৰী অভিযোগ উত্থাপন কৰি কয় এই ক্ষেত্ৰত এতিয়ালৈকে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কোনো ধৰণৰ মন্তব্য কৰা নাই। ছাত্ৰ ছাত্ৰীৰ জলপানীৰ ধন আত্মসাত কৰা এন জি অ'ৰ দ্বাৰা ভেজাল খাদ্য যোগান ধৰাৰ বাবে চি বি আইৰ তদন্তৰ দাবী কৰিছে আমচুৱে। লক্ষীমপুৰত জিলা কংগ্ৰেছ কমিটিৰ বিশাল গণবিক্ষোভ। অৰ্থনৈতিক মন্দাৱস্থা, নিবনুৱা সমস্যা, নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ আকাশলংগী মূল্য বৃদ্ধিকে ধৰি বিজেপি চৰকাৰৰ সামগ্ৰিক ব্যৰ্থতাৰ প্ৰতিবাদত লক্ষীমপুৰ জিলাতে কংগ্ৰেছ কমিটিৰ সহযোগত কংগ্ৰেছ কৰ্মীসকলে জিলা কাৰ্যালয়ৰ পৰা নগৰৰ মাজেৰে বিশাল গণবিক্ষোভ বাহিৰ কৰি নগৰৰ প্ৰধান ডাকঘৰৰ সন্মুখত বিভিন্ন চৰকাৰ বিৰোধী শ্লোগানে উত্তাল পৰিৱেশ সৃষ্টি কৰি প্ৰতিবাদ সাব্যস্ত কৰে। বিশ্বনাথৰ ডাকঘৰৰ সন্মুখত জিলা কংগ্ৰেছৰ বিশাল গণবিক্ষোভ কাৰ্যসূচী। অৰ্থনৈতিক মন্দাৱস্থা, নিবনুৱা সমস্যা, মূল্য বৃদ্ধিকে ধৰি বিজেপি চৰকাৰৰ সামগ্ৰিক ব্যৰ্থতাৰ প্ৰতিবাদত 5 শতাধিক কংগ্ৰেছ কৰ্মীৰ প্ৰতিবাদ। বঙাইগাঁও জিলাৰ 1 নং বাঁচবাৰী গাঁৱৰ বাসিন্দা নৌশাদ আলীৰ পুত্ৰী নাছৰিন খাতুন যোৱা মঙলবাৰে নিশা 10:30 বজাত নিজ ঘৰৰ পৰা সন্ধানহীন হয় জানিবলৈ দিয়ে পৰিয়ালৰ লোকে। পৰিয়ালৰ লোকে চাৰিওফালে অনুসন্ধান কৰাৰ পিছতো কোনো সুসূত্ৰ নোপোৱাত পৰিয়ালৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয়। কিছু পৰিমাণে মানসিক বিকাৰগ্ৰস্ত বিবাহিতা মহিলাগৰাকী যোৱা 2 দিন চৌদিশে বিচাৰ খোচাৰ কৰি সন্ধান নোপোৱাত অৱশেষত পৰিয়ালৰ লোকে হতাশাগ্ৰস্ত হৈ মানিকপুৰ আৰক্ষী চকীত এখন এজাহাৰ দাখিল কৰে। কিন্তু আৰক্ষী সন্ধান উলিয়াব পৰা নাই বৰ্তমানলৈকে। সেয়ে পৰিয়ালৰ লোকে সকলোকে অনুৰোধ জনায় যে যদি কোনো হৃদয়বান ব্যক্তিয়ে মহিলাগৰাকীৰ সুপুত্ৰ পায়, তেনে মাৰিকপুৰ আৰক্ষীৰ সৈতে অথবা পৰিয়ালৰ লোকৰ লগত তলত উল্লেখিত মোবাইল নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনালে। হাতী শিঙিমাৰীত 26 আমচুৰ সদস্যক খাৰুৱা বন্ধা আৰক্ষীয়ে আটক কৰিছে। জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছিল আমচুৱে। বিদ্যালয়ৰ দুপৰীয়া আহাৰ বিতৰণত এন জি অ'ই কৰা অনিয়মক লৈ চৰকাৰৰ বিৰুদ্ধে শ্লোগান দিছিল আমচুৱে। আটক কৰা প্ৰতিবাদকাৰীসকলক আৰক্ষীয়ে খাৰুৱা বন্ধা আৰক্ষী চকীত ৰাখিছে। মধ্যাহ্ন ভোজনৰ বিতৰণত অনিয়ম আৰু কেলেংকাৰী সংঘটিত হোৱাৰ প্ৰতিবাদত আজি দৰং জিলাৰ দলগাঁৱৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি আমচুৰ দৰং জিলা সমিতিৰ উদ্যোগত অসমৰ শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ প্ৰতিকৃতি দাহ কৰে। অসম চৰকাৰ হাই হাই, শিক্ষামন্ত্ৰী মুৰ্দা বা শিক্ষামন্ত্ৰী পদত্যাগ কৰক ইত্যাদি শ্লোগান, চৰকাৰ বিৰোধী শ্লোগান দি দলগাঁৱৰ আকাশ পতাক কঁপাই তোলে। উক্ত কাৰ্যসূচীত আমচুৰ কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক আব্দুৰ ৰহমান বিশ্বাস আৰু কাৰ্যকৰী সভাপতি আইনুদ্দিন আহমেদ উপস্থিত থাকি
শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যক চোকা ভাষাৰে সমালোচনা কৰে। আনহাতে লক্ষীমপুৰ অভয়াপুৰী আৰু হাতী শিঙিমাৰীতো আমচুৱে শিক্ষামন্ত্ৰীৰ প্ৰতিকৃতি দাহ কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ।